वेलकम बैक टू माय यूट्यूब चैनल। नमस्कार, मैं सुमिये पुनर एक बार मोर चैनल मैं अपना स्वागत जानसो। कई गई मानी आजिकाली एने हल सीटर मुखर आगत थके आज भाविल ब्लग एट स्टार्ट कर बहुत दिन मैं ब्लग दिया ना और मोर निचना कौन आए एक मानने ठीक सिक नक डायरेक्ट ब्लग स्टार्ट कर मैं पेकिंग भाविल पेकिंग अलग सलग हल अलग हल और पूरा हुआ ना पेकिंग कम पास इतना नजाना जो मोर भिडिओ लास्ट आगर लेको चाय थके पासर भिडिओ जो चाय थके गम पा मैं कल जा इतना नजाना तो एक्साइटमेंट कमी जा भाविल ब्लग तो स्टार्ट करो दिन तो कि नक देखा देखो प्रथम लय गई सरी प्रथम लग जेगत थे थल लगेज तो भाई सके कलो जाने मोर चेनेल सबसक्राइब ना कर देन प्लीज सबसक्राइब कर गम पा मैं कल गई थीम आगे और अपने लोग नतुन नतुन जेगार भिडिओ देखा थीम किन्तु तार आगते मैं आज ब्लग तो स्टार्ट करूँ और ब्लग तो जो मोर यह भिडिओ तो जो भल पाए शेषर लेकिन चाह और शेषर लेकिन चाय जाना नपरब मोर यह भिडिओ के किन्तु लाइक कर दिव और मोर चेनेल तो सबसक्राइब कर दिव और काखे थका बेल आइकन तो क्लिक कर दिव स्टार्टिंग करी भाविल इतना दसटा बजिले और दसटा बजे आम रात आहार खाल और इतना चाह एक खाल आम दसटा बजा आको चाह एक खाँ इपिने भाईटी आसे और मैं भाविल आज खाना तो मैं बना मा हतो ना सीट कारण खाना तो बनाब इतना खाना तो बनाम खाना तो बनाम तार पास कि बनाम सीट मैं अपना देखा और दूटा रेसिपी शेयर करम सीम्पलक इतना पपा सब्जी आनीसले सब्जी आनीसले बिलाही तार पास जलकिया बेंगेना बंधाकबी एखिने सब्जी जीखिनि हार दिया सब्जी बुलिये कब पारि हयने कक्स आपन लगे सब्जी बारु हार निदियाके जानो सब्जी सब्जी लागि दे बिके हार दिया बस्तु खाय बेसि आजिकालि सब्जी खाले बेसि पेट से बेहे हय आरो मुरु एकदिन बड़ असुस्थ होयसु मानने गा तो बड़ एटा ठीक नाय हेतु कारणे आसले भिडिओ तो दिब परा नाय आरो सरी आजिओ गा तो बड़ एटा भल नहय तथापि भाविल ब्लग तो स्टार्टे कर दूँ कारण आपनालोके होयतो साबले रखी आसे बहुते मोर ब्लग बु आरो बेसि कथा नक आहक ब्लग तो स्टार्ट करू पाकघर सोमालो जेतिया कय दूँ किमान दिना आगत मैं पदुना गुछाइ थैसिलो देखा पाइस नाय पदुना कि होय गलगे अलग सला बेहद हल खा पारि तथा इन खा ना नार खाम आज आज पदना पिछी दी लगभग नदम बेह खा नो तार बनम सगे चिकेन चिकेन मानने मोर चिकेन ना चिकेन बनम और मोर सगे आई थिंक पनीर बनम पनीर पनीर बनम भाई चाव और अपनालोको दुटामान टिप्स दिम केनेके बनाब पारे कि केनेके बनाले खाबले बेसि भाल हय हेनेवा टिप्स दिम आपनालोके भिडिओटो चाय देखिब भिडिओटो चाय जदि भाल पाय लाइक करि दिब दे आरो मोर चेनेलटो सबस्क्राइब करि दिब आहक एटा भिडिओटो स्टार्ट करू किमान जे मोर कथा नगन मोर कथाटो बेसि हयने बारु आपनालोके मोर कथा हलि बोर खायनि हेतु मोक जनाबसुन आपनालोके कमेन्ट तो आहक भिडिओटो स्टार्ट करू এতিয়া মই মাংখটো বনাব লৈছো ইয়াৰ বাবে লৈছো বিলাহি পিয়াজ আলু আৰু জলকিয়া আদা নহৰু পেষ্ট এতিয়া মই ইয়াত দিম পিয়াজখিনি ইয়াত মই ডখৰ ডখৰকে কোমলকে পাতলাকে পিয়াজখিনি কাটি ললো আৰু ইয়াত মই এটা গৰম তেলত দি দিছো পিয়াজখিনি মই ৰঙা হবলৈ দিম আপোনাৰ 5 মিনিটমান মই কম গেছত ভাজিম কম গেছত ভাজিম আৰু ধুনিয়াকে ইয়া লৰাই দিছো দেখা পাইছে আৰু পিয়াজখিনি অলপ ৰঙা হবলৈ দিম পিয়াজখিনি ৰঙা হোৱাৰ লগে লগে ইয়াত দিম মই জলকিয়া আদা নহৰু পেষ্টখিনি যিখিনি মই গ্রাইন্ড কৰি থৈছিলোঁ সেখিনি মই ইয়াত দি দিছোঁ আৰু এইটো যিটো মাংখ ৰেচিপি হেতু মই কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰাকৈ বনাইছোঁ যিহেতু এইকেইদিন সকলোবোৰৰ গাৰ অসুস্থ হৈ আছে যিহেতু আমাৰ ঘৰৰ বৰ এটা গাটো ভাল নহয় সেইটো কাৰণে মই আপোনাৰ মছলা নিদিয়াকৈ বনাইছোঁ আৰু হালধি আৰু নিমখ দি বনাইছোঁ আৰু এতিয়া মই ইয়াত দিছোঁ 1 চামচ হালধি আৰু নিমখ 2 চামচ 2 চামচ নহয় 1 চামচ एक चामच दिसो आरो एक चामच आधा दिसो देखा पाइछे आरो एतिया मय सकलुखिनि धुनियाके लराय दिम आरो आपनालके नापाहरिबो गेस तो कम गेसत थबोले म कम गेसत थय हे ए सकलुखिनि काम करिसु नहले जलकिया आदा नहरु पेस्ट तो लागि जोर चांस थाके
আৰু এতিয়া মই ইয়াত দিম অকণমান গৰম পানী দেখা পাইছে অকণমান গৰম পানী দিম আৰু ইয়াত মই এতিয়া গৰম পানীটো এতিয়া নাই দিয়া অকণমান পাছত দিম কিন্তু ইয়াত মই এতিয়া দিছোঁ বিলাহীখিনি বিলাহীখিনি ধুনীয়াকৈ লৰাই দিছোঁ দেখা পাইছে যিহেতু বিলাহীখিনি ইয়াৰ লগত যাতে মিহলি হৈ যায় বিলাহীখিনি অকণমান ডাঠ হৈছে কটাটো কিন্তু ইয়াৰ লগত ধুনীয়াকৈ মিহলি হৈ যাব আৰু এতিয়া মই ইয়াত দিম অকণমান গৰম পানী গৰম পানী দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ কম গেছত অলপ দেৰি সিজিব দিম পাঁচ মিনিটমান সিজাৰ পিছত মই ইয়াত দিছোঁ মাংস চিকেনখিনি চিকেনখিনি ধুনীয়াকৈ মই ইয়াত মিহিকৈ ধুনীয়াকৈ সান মিহলি কৰি দিম যাতে চিকেনখিনি মছলাখিনি ধুনীয়াকৈ সোমাই যায় মছলাখিনি মানে হালধি আৰু নিমখটো ধুনীয়াকৈ সোমাই যায় আৰু এইখিনি মই আপোনাৰ 15 বা 20 মিনিটছমান ধুনীয়াকৈ কম গেছত ভাজি থ'ম ঢাকি পেলাই ভাজি থ'ম এনেকৈ খোলাকৈ ভাজি নথওঁ ধুনীয়াকৈ ঢাকি পেলাই 15 বা 10 মিনিটছমান এইদৰে ভাজি থ'ম 15 বা 10 মিনিটছ ঢাকি থোৱাৰ পাছত আকৌ মই খুলি চালোঁ যে মাংসখিনি অকণমান সিজিব ধৰিছে দেখা পাইছে আকৌ মই ধুনীয়াকৈ লৰাই দিছোঁ লৰাই দিয়াৰ পাছত মই ইয়াত দিম আলু কেইটামান যিহেতু মাংস আলু খাই মই বিৰাটেই ভাল পাওঁ আপোনালোকে ভাল পায়নে জনাবচোন মাংস আলু কেইটামান মই ইয়াত দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ আকৌ সিজিব দিম কম গেছত মই আৰু এই প্ৰচেছটো গোটেইখিনি কম গেছতে কৰিছোঁ কম গেছত ধুনীয়াকৈ সিজি থাকে আৰু খাবলৈও বিৰাটেই টেষ্টি হয় সেইটো কাৰণে মই সকলোখিনি প্ৰচেছ মই কম গেছতে কৰিছোঁ আৰু এতিয়া এইখিনি মাংস গোটেইখিনি প্ৰচেছটো হৈ গ'ল এতিয়া আমি কম গেছত সিজি থাকিব দিম মই কম গেছত মই আধা ঘণ্টামান সিজিবৰ পিছত দেখা পাইছোঁ কালাৰটো কিমান ধুনীয়া উঠিছে দেখা পাইছেনে এতিয়া মই এইখিনি ফাইনেল ৰিজাল্ট মই আপোনালোকক দেখাম কিন্তু তাৰ আগতে মই পনীৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ পনীৰ ৰেচিপিটো এইটো পেষ্টটো হৈছে আদা নহৰু জলকীয়া আৰু অলপ পদুনা দি দিছোঁ আৰু ইয়াত মই পেন এখনত এয়া দেখিছে পিঁয়াজ কেইটামান দি দিছোঁ পিঁয়াজকেইটা ৰঙা হ'বলৈ দিম আৰু পিঁয়াজকেইটা মিহি মিহিকৈ কাটি লৈছোঁ আৰু এই পনীৰ ৰেচিপিটো বনাইছোঁ মাত্ৰ 2 মানুহৰ কাৰণে সেইটো কাৰণে অকণমান কমকৈ পিঁয়াজ দিছোঁ পিঁয়াজখিনি ৰঙা হোৱাৰ লগে লগে ইয়াত দিছোঁ যিহেতু বিলাহী আদা নহৰু যিটো পেষ্ট মই প্ৰথমতে দেখাইছিলোঁ সেইটো দিছোঁ আৰু এয়া দেখা পাইছে এইখিনি দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ মই মিক্স কৰি দিম কিন্তু মিক্স কৰাৰ আগতে আপোনালোকক এটা কথা জনাই দিওঁ যে ইয়াত মই দিছোঁ অকণমান পানী দেখা পাইছে গৰম পানী দিছিলোঁ আৰু এইটোতো প্ৰচেছ আপোনালোকে কম গেছতে কৰিব নহ'লে এই পেষ্টটো লাগি যোৱাৰ চান্স থাকে আৰু ইয়াত মই দিম হালধি আৰু নিমখ আৰু মই এইটোও মছলা ব্যৱহাৰ নকৰাকৈ মই বনাইছোঁ দুইটা আজি ৰেচিপি মছলা ব্যৱহাৰ নকৰাকৈ মই বনাইছোঁ যিহেতু মছলা আমাৰ দেহৰ কাৰণে ইমান ভালো নহয় বাৰু কেতিয়াবা খাব লাগে কিন্তু সদায় যে খোৱাটো ভাল হয় সেইটো মই আপোনালোকক নকওঁ সদায় খোৱাটো মই ইমান ভাল নহয় বুলিয়ে ভাবোঁ আৰু ভাল নহয়ো বাৰু এতিয়া মই ইয়াত দিছোঁ আলু কেইটামান দি দিছোঁ মিহি মিহিকৈ কাটি আৰু এতিয়া মই এইখিনি লৰাই দিম আৰু পনীৰ যিটো দিছিলোঁ সেইটো কি হ'ল ৰেকৰ্ড নহ'ল সেইটো কাৰণে মোবাইলটো কিবা এটা হৈ গ'ল ৰেকৰ্ড নহ'ল কিন্তু পনীৰটো মই ফ্ৰাই কৰি দিয়া নাছিলোঁ আপোনালোকে পনীৰটো ফ্ৰাই কৰি নিদিব আপোনালোকে ডাইৰেক্ট পনীৰটো দি দিব ইয়াত ধুনীয়াকৈ সিজি যাব আৰু ফাইনেল ৰিজাল্ট মই আপোনালোকক দেখাইছোঁ কিমান ধুনীয়া হৈছিলে কালাৰটোও বহুত ধুনীয়াকৈ উঠিছে মছলা নিদিয়াকৈ এয়া দেখা পাইছে এয়া হৈছে মাংসৰ ৰেচিপিটো আৰু এইফালে হৈছে পনীৰ ৰেচিপিটো কিমান ধুনীয়া কালাৰ উঠিছে দেখা পাইছেনে মছলা ব্যৱহাৰ নকৰাকৈ এই দুটা ৰেচিপি বনাই চালোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আপোনালোকে বনাই খাই জনাবচোন কেনেকুৱা পালে এতিয়া ভাত চাত খাই মেলি আহিলোঁ আৰু এইটো মোৰ হাতত কি আছে দেখিছেনে পাৰ্চেল এটা আছে এইটো ভাইটিয়ে দিছিলে বহুত দিনৰ পৰা সি মানে হুলস্থ কৈ আছিলে আৰু সি এইটো মনোপলি সি মানে আপোনাৰ সি মানে কেইদিনমানৰ আগৰ পৰা মনোপলি গেম এটা আছে সি মানে পাগল হৈ আছিলে সেইটো কাৰণে আৰু সেইটো মই অৰ্ডাৰ দিলোঁ আৰু এতিয়া সি পালেহি মোৰ ইমান কিনাই দিবলৈ মন আছিলে যিহেতু দামো আছিলে বহুত সেইটো কাৰণে আৰু সি এতিয়া আহি পালেহি আৰু আপোনালোকক আনবক্সিং কৰি দেখাব সি তো কেনেকুৱা অনুভৱ আছে কতে বহুত ভাল কিমান দিনৰ পৰা বিচাৰিছিলি 1 বছৰ 1 ইয়াৰ পৰা সি বিচাৰি আছিলে আৰু এতিয়া সি আনবক্সিং কৰিব মই আপোনালোকক দেখাই আছো Oh,
मोनोपोली गेम तो मैं फ्लिपकार्टर पर अर्डर करिसो आरो एटुर एज अपनार 8 प्लस खेल पारे माने 8 बसर बयसर ऊपर आसले खेल पारे आरो एटु खेल पारे 2-4 प्लेयार्स दुजन बा चारिजने खेल पारे आरो इयात आसे किसुमान बैंक कार्ड टेक योर वेल्थ आसे प्रॉपर्टी वैल्यूज राइज एंड फॉल ऑल इन वन अनलिमिटेड अल्टिमेट बैंकिंग यूनिट आरो एखिनि देखा पाइसे प्रॉपर्टी वैल्यूज राइज एंड फॉल आरो कार्डखिनि देखालो आरो ऑल इन वन अल्टिमेट बैंकिंग यूनिट आरो एटुत कार्डखिनि मारिब लागे आरो एनेदरे खेलिब लागे आरो इयाद एखन एनेदरे लुडुर बोर्डर निसना पाय एखन बोर्ड गेम हाय जेहेतु आरो इयाद एखन गाइड बुक पाय एखन इयाद आपनलके हकलु धरनर जदि आपनलके बुझि ना पाय इयाद পঢ়ি ল'ব পাৰে তেতিয়া ল'ৰা ছোৱালীবোৰে যদি বুজি নাপায় সুবিধা হয় এইখন পঢ়ি ল'লে আৰু ইয়াৰ পিছফালে বেকতো ইমান এইখিনিয়ে লিখা আছে আৰু ইয়াৰ প্ৰাইচটো হৈছে 2499 যিহেতু মই ফ্লিপকাৰ্টত অফাৰতে পাইছিলোঁ।